হেল্ল' জন্তু আপোনালোকৰ বাবে পেদাগুজিৰ দহটা ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আহিছোঁ এই প্ৰশ্নবোৰ সদায় টেট পৰীক্ষাত আহি থাকে আপোনালোকে মোৰ চেনেলৰ চেনেলটোৰ যদি নতুন হৈ থাকে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব এক নং প্ৰশ্ন হ'ল শিশু মনোবিজ্ঞানৰ পিতৃ কোন উত্তৰ হ'ব জন পিয়াগেট জন পিয়াগেট হ'ল শিশু মনোবিজ্ঞানৰ পিতৃ দুই নং প্ৰশ্ন আধুনিক পেদাগোজিৰ জনক কোণ আধুনিক পেদাগোজিৰ জনক হ'ল পেষ্ট্ৰলজি তিনি নম্বৰ হ'ল পানলি পেদাগুজিৰ পিতৃ কোণ পিয়াগেট পিয়াগেট হল গেট হ'ল পাণলি পেদাগুজিৰ জনক তাৰপিছত চাৰি নম্বৰ প্ৰশ্ন এনেধৰণে মনোবিজ্ঞানৰ পিতৃ কোণ মনোবিজ্ঞানৰ পিতৃ কোণ উইল হেলেম উইণ্ট পাঁচ নম্বৰ শিক্ষা মনোবিজ্ঞানৰ পিতৃ কোণ থৰ্ণ ডাইক শিক্ষা মনোবিজ্ঞানৰ পিতৃ হ'ল থন থৰ্ণ ডাইক আধুনিক শিশু মনোবিজ্ঞানৰ পিতৃ কোণ আধুনিক শিশু মনোবিজ্ঞানৰ পিতৃ হ'ল ৰুচ' ৰুচক আধুনিক শিশু মনোবিজ্ঞানৰ পিতৃ বুলি কোৱা হয় এইটো মনত ৰাখিব ৰুচু হৈছে আধুনিক শিশু মনোবিজ্ঞানৰ পিতৃ সাত নম্বৰ প্ৰশ্নটো এনেকুৱা আধুনিক মনোবিজ্ঞানৰ পিতৃ কোণ আধুনিক মনোবিজ্ঞানৰ পিতৃ হ'ল থৰ্ণ ডাইক শিশুকেন্দ্ৰিক শিক্ষাৰ পিতৃ কোণ শিশুকেন্দ্ৰিক শিক্ষাৰ পিতৃ হ'ল ৰুচ' নম্বৰ আচৰণবাদৰ পিতৃ কোণ আচৰণবাদৰ পিতৃ হ'ল জন ব্ৰডাছ ৱাটচন জন ব্ৰডাছ ৱাটচন আঠ নম্বৰ প্ৰশ্নটো যথেষ্ট ইম্পৰ্টেণ্ট আছে শিশুকেন্দ্ৰিক শিক্ষাৰ পিতৃ কোণ ৰুচো এইটো কিন্তু ইম্পৰ্টেণ্ট আছে তাৰপিছত তাহি গ'ল দহ নম্বৰ প্ৰশ্ন মনোবিজ্ঞানক চেতনাৰ বিজ্ঞান ৰূপে কোণে জনপ্ৰিয় কৰি তোলে মনোবিজ্ঞানক চেতনাৰ বিজ্ঞানস্বূপে কোনে জনপ্ৰিয় কৰি তোলে প্ৰশ্নটো ইম্পৰ্টেণ্ট আছে উত্তৰটো হ'ব ডিভছে উত্তৰটো হ'ব ডিভচে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ নতুন নতুন ভিডিঅ' পোৱাৰ বাবে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি থেংক ইউ ধন্যবাদ